দুহেজাৰ বছৰৰ পূৰ্বে এই জগতত থকা যীশু নামৰ এজন ব্যক্তিৰ এয়া সঁচা কাহিনী। ল'ৰা ছোৱালীসকলেনো যীশুৰ সত্যতা সম্পৰ্কে কেনেকৈ জানিব সেইটো আমি নাজানো, কিন্তু সেইটো বোধ হয় এইদৰে হ'বলৈ পাৰে। তোমাক দেখিছিল নাই? দেখা মোকো নাই দেখা। তোমাক বুঢ়ো নাই দেখা। হ'ব যাওঁ বলা যাওঁ বলা। তুমি ক'লেও মই নামানো বেঞ্জামিন, মই সঁচাই ভাবোঁ যীশুক ঈশ্বৰে পঠাইছে, কাৰণ তেওঁ আচৰিত কামবোৰ কৰে। এই সকলোবোৰ ভেলেকিবাজিও হ'ব পাৰে। হয়, আন কেনেধৰণে তুমি ব্যাখ্যা কৰিবা? সেইটোৱে কথা জুৱেল, মই সেইটো ব্যাখ্যা কৰিব নালাগে। আচৰিত কামবোৰ সঁচাই সুন্দৰ, যিবোৰ ঈশ্বৰেহে কৰিব পাৰে। তুমি ক'ব খুজিছা অন্ধ মানুহক পুনৰ দৃষ্টিদান কৰাৰ কথা? হয়, মই এইবোৰ এটা কথাও বিশ্বাস নকৰোঁ। মই কৰোঁ। ছাৰা, ইয়াত তুমি কি কৰি আছা? মই মোৰ গাঁঠাটোক দানা দিবলৈ পাহৰিলোঁ, আৰু যেতিয়া তুমি যীশুৰ বিষয়ে কোৱা শুনিলোঁ, কিনো কৈছা জানিবৰ মন গ'ল। যীশুৰ বিষয়ে লৈ তুমি কি জানা? মই বহুত জানো। মোৰ আইতাই যীশুৰ মাক মৰিয়মক জানে, আৰু তেওঁৱে যীশুৰ বিষয়ে সকলো কৈছিল, তেওঁ কেনেকৈ জন্ম হৈছিল ইত্যাদি সকলো। এইটো এটা ডাঙৰ কাহিনী সঁচাই। নাচৰত নগৰত বাস কৰা মৰিয়ম এগৰাকী যুৱতী, তেওঁ বিয়া কৰোৱা নাছিল, কিন্তু যোছেফ নামৰ ডেকা এজনৰ সৈতে বিয়াৰ বন্দোবস্ত হৈছিল। এদিন ঈশ্বৰে গাব্ৰিয়েল নামৰ এজন দূতক পঠিয়ালে। ভয় নকৰিবা মৰিয়ম, কাৰণ তুমি ঈশ্বৰৰ পৰা অনুগ্ৰহ পালা। তুমি গৰ্ভধাৰণ কৰি এটি পুত্ৰ জন্ম দিবা, আৰু তেওঁৰ নাম থবা যীশু। এইটো কেনেকৈ সম্ভৱ? মই যে এজনী কুমাৰী। পবিত্ৰ আত্মা তোমাৰ ওপৰত আহিব, সেইবাবেই সেই পবিত্ৰ শিশুক সৰ্বোপৰি ঈশ্বৰৰ পুত্ৰ বোলা হ'ব। তেওঁৰ ৰাজ্য কেতিয়াও অন্ত নহ'ব। দুজনক মেৰিয়ে ভয় খাইছিল নেকি? মোক দুটে আহি এইদৰে ক'লে মোৰ বৰ ভয় লাগিব। তাৰপিছত কি হ'ল? হে নাচৰত বাসীসকল, শুনা, চৰকাৰে এটা আইন কৰিলে যে প্ৰত্যেক লোকে নিজৰ জন্মস্থানৰ নগৰলৈ গৈ নাম পঞ্জীয়ন কৰিব লাগে। তাৰ মানে এখন কাগজত তোমাৰ নামেৰে চহী কৰিব লাগিব। জন্মস্থানৰ কাষত থকা সেই যোছেফে মৰিয়মক বেথলেহেম নগৰলৈ লৈ গৈছিল, য'ত যীশুৰ জন্ম হৈছিল। বৈথলেমহত উপস্থিত হৈ তেওঁলোকে দেখিলে যে গোটেই নগৰখন মানুহেৰে ভিৰ হৈ আছে, আৰু সকলো থকা ঠাই মানুহেৰে ভৰা। এটা গোহালি ঘৰতহে যোছেফে তেওঁলোকৰ থকা ঠাই বিচাৰি পালে। তাৰমানে ঠিক এইটোৰ দৰে? অঁ, প্ৰায় এইটোৰ দৰে। আৰু সেই ৰাতিয়ে যীশুৰ জন্ম হৈছিল। গোহালিৰ কাষতে থকা এটা পাহাৰত কেইজনমান ভেড়া ৰখি আছিল। তেওঁলোকে নিজৰ ভেড়াবোৰক ৰখি আছিল, আৰু হঠাতে তেওঁলোকে এজন দূতক দেখা পালে। আজি দায়ুদৰ নগৰত তোমালোকৰ ত্ৰাণকৰ্তা জন্মিল, তেওঁ খ্ৰীষ্টপ্ৰভু। ভেড়াৰক্ষীসকলে লৰালৰিকৈ শিশুটিক চাবলৈ গ'ল। তেওঁক এটি দানা পাত্ৰত শুৱাই ৰাখিছিল। বিশ্বাস কৰিবানে, মোৰ গাধক দানা দিয়া ধৰণৰ বাকচ এটাত তেওঁলোকে শিশুটিক ৰাখিবলগীয়া হৈছিল। জন্মৰ পাছতে মৰিয়ম আৰু যোছেফে যীশুক জেৰুজালেম মন্দিৰলৈ লৈ গ'ল। তেওঁলোকে ছিমিয়ন নামেৰে এজন ঈশ্বৰ ভক্ত লোকক লগ পালে। প্ৰভু, আপোনাৰ বাক্যমতেই আপোনাৰ দাসক শান্তিৰে বিদায় দিয়ক। যীশুক নেদেখালৈকে ছিমিয়ন জীয়াই থাকিব বুলি ঈশ্বৰে কথা দিছিল, কাৰণ সেই পৰিত্ৰাণ মোৰ চকুৱে দেখিবলৈ পালে। এই শিশু ঈশ্বৰৰ দ্বাৰা মনোনীত হ'ল। তোমালোকক ঈশ্বৰে আশীৰ্বাদ কৰক। শিশু যীশু বাঢ়ি ঈশ্বৰৰ মনোনীত হৈ সকলোতে প্ৰতিজনে চিন্তাৰে বাক্যৰে আৰু কাৰ্যৰে কৰা সকলো ভুল ক্ষমা কৰিব, যাক ঈশ্বৰে পাপ বুলি কয়। সঁচা, যীশু এটি শিশু আছিল আৰু তেওঁ এতিয়া এজন মানুহ হ'ল। তেওঁ কেতিয়াও লৰা নাছিল নেকি? নিশ্চয় আছিল। মোৰ আইতাই কৈছিল যে যীশু যেতিয়া 12 বছৰীয়া আছিল, মৰিয়াম আৰু যোছেফে লৈ আহিছিল এই জেৰুজালেমলৈ। যীশুৱে মন্দিৰলৈ গৈছিল আৰু ধৰ্মনেতা আৰু পুৰোহিতসকলৰ লগত কথা পাতিছিল। এনে প্ৰশ্ন কৰা ল'ৰাটি কাৰ পুত্ৰ? এওঁ নাচৰতৰ হয়। ভাবিছিলোঁ এওঁ আমাৰ লগতেই গৈছে, তেওঁৰ আগ্ৰহৰ বাবে ক্ষমা কৰিব।
তাৰ পিছত যীশুৱে নিজৰ মাক দেউতাকৰ সৈতে ঘৰলৈ উভতিছিল। তেওঁ যিমানে ডাঙৰ হৈ আহিছিল প্ৰতিদিন সিমানে জ্ঞানী হৈ উঠিছিল। তেওঁৰ যাত্ৰাৰ বাট পূণ কৰা, আটাইবোৰ উপত্যকা পূৰ কৰা হ'ব। এদিন যীশুৱে তেওঁৰ সম্বন্ধীয় বাপ্তিস্মকাৰী জোহানক দেখা কৰিবলৈ গ'ল। জোহানে তেতিয়া ঈশ্বৰক বিশ্বাস কৰিব খোজা সকলক বাপ্তিস্ম দি আছিল। তেওঁ যীশুকো সেইদিনা বাপ্তিস্ম দিলে। আৰু তাত উপস্থিত থকা লোকসকলে আকাশৰ পৰা ঈশ্বৰৰ মাত শুনিবলৈ পালে আৰু ঈশ্বৰে ক'লে, তুমি মোৰ প্ৰিয় পুত্ৰ, তোমাক মই পৰম সন্তুষ্ট। বাৰু তাৰ পাছত তেওঁ কি কৰিছিল? তেওঁ নগৰে চহৰে ভ্ৰমণ কৰি লোকসকলৰ মাজত ঈশ্বৰৰ বিষয়ে শিক্ষা দিছিল। কেনে আছা? ভালেই। নিজে ডাঙৰ দীঘল হোৱা নাচৰত নগৰলৈ যীশু উভতি গ'ল। এদিন তেওঁ মন্দিৰলৈ গ'ল আৰু ধৰ্মীয় নেতাসকলে তেওঁক ঈশ্বৰৰ পুস্তক অৰ্থাৎ শাস্ত্ৰ পাঠ কৰিবলৈ ক'লে। পবিত্ৰ শাস্ত্ৰৰ যিটো অংশ যীশুৱে পাঠ কৰিলে তাত লিখা আছিল যীশুক পঠোৱাৰ ঈশ্বৰৰ পৰিকল্পনাৰ কথা, যাতে সকলোৱে অনন্তকাললৈ ঈশ্বৰৰ সৈতে বাস কৰিব পাৰে। প্ৰভুৰ আত্মা মোৰ ওপৰত আছে, কাৰণ দৰিদ্ৰসকলৰ মাজত শুভবাৰ্তা বিলাবলৈ মোক বাছি লৈছে, বন্দীসকলক মুক্তি দিবলৈ আৰু অন্নসকলক দৃষ্টি দিবলৈ মোক পঠিয়ালে, নিপীড়িতসকলক মুকলি কৰিবলৈ আৰু ঈশ্বৰে আপোনাসকলক ৰক্ষা কৰাৰ সময় ঘোষণাৰ্থে মোক পঠালে। তেওঁ ভাল কথাই কৈছে। এই শাস্ত্ৰ বাক্য আজি সিদ্ধ হ'ল, যি বাক্য এই মাত্ৰ পাঠ কৰা হ'ল। শাস্ত্ৰ বাক্য সিদ্ধ হৈছে? মই এইটোকে কওঁ যে কোনো ভাববাদীয়ে নিজৰ দেশত আদৰ নাপায়। কিন্তু কাহিনী ইয়াতে শেষ হোৱা নাই। যীশুৱে গালিল সাগৰলৈ গ'ল। নাওখন কিছু দ পানীলৈ নিয়া আৰু তাত তুমি আৰু লগৰীয়াসকলে মিলি জাল পেলোৱা। অহ মহাশয়, আমি গোটেই ৰাতি কষ্ট কৰিলোঁ কিন্তু একোৱেই নাপালোঁ। তথাপি আপুনি কৈছে যেতিয়া মই জালখন পেলাই চাওঁ। যাকোব, জোহান, তোমালোকৰ নাওখন ইয়ালৈ লৈ আহা আৰু আমাক সহায় কৰা, সোনকাল কৰা। আমি নোৱাৰো, আমাৰ এই নাও ভৰি পৰিল। বোধহয় তেতিয়াহে পিতৰে গম পালে যে যীশু ঈশ্বৰৰ পুত্ৰ। কিন্তু পিতৰে বৰ ভয় খাইছিল, কাৰণ তেওঁ জীৱনত বহুতো বেয়া কাম কৰিছিল। তেওঁ বুজা নাছিল কেনেকৈ যীশুৰ দৰে এজন পবিত্ৰ আৰু শক্তিমান পুৰুষে তেওঁৰ দৰে এজন পাপী মানুহক গ্ৰহণ কৰিব। যাওক প্ৰভু মোৰ ওচৰৰ পৰা, মই এজন পাপী মানুহ। ভয় নকৰিবা, মই যোৱাই ভাল। অঁ, ময়ো যোৱাই ভাল হ'ব। মই যাওঁ। যাওঁ দেই, আকৌ লগ পাম। অঁ, লগ পাম। আৰু তুমি ক'ত আছিলা বেঞ্জামিন? আকৌ তোমাৰ বন্ধুবোৰৰ সৈতে নেকি? হয় দেউতা। তাত কালেব আছিল নে? হয় দেউতা। মই তোমাক বহুবাৰ কৈছো সেই ল'ৰাটোৰ সৈতে তুমি সময় কটাব নালাগে। কিন্তু দেউতা, তুমি জানা না তেওঁৰ দেউতাকে যীশু বোলা জনৰ বাজে কাহিনীবোৰ বিশ্বাস কৰে। সেইটোনো কি বেয়া কথা? আমি বিশ্বাস কৰোঁ যে ঈশ্বৰে আমালৈ এজন ডাঙৰ ৰজা পঠাব। তোমাৰ বন্ধুৰ দেউতাকে বিশ্বাস কৰে যে গোহালিত জন্মা কোনোবা এজনেই সেই ৰজা, কি অৰ্থহীন। কিন্তু কালেবৰ দেউতাক যদি শুদ্ধ হয়? নালাগে বেঞ্জামিন, আমি আৰু এই বিষয়ে কথা নাপাতোঁ।
হ'ব দেউতা। মোৰ ওচৰলৈ আহা, কাণ পাতা আৰু মোৰ বাক্য শুনা, তাতেই তোমাৰ জীৱন আছে। পৰমেশ্বৰক পাব পৰা সময়ত তেওঁক বিচাৰা, তেওঁ ওচৰত থাকোঁতে তেওঁক মাতা। দুষ্ট লোকে তেওঁৰ পথ আৰু অধৰ্মী লোকে তেওঁৰ কল্পনা ত্যাগ কৰক আৰু ঈশ্বৰলৈ উলটি আহক, তেহে তেওঁ কৃপা কৰিব। শুনা, আজি কি হৈছিল সেইটো শুনাচোন। ময়ো তাত আছিলোঁ। কি হ'ল? যীশুৱে মন্দিৰত ঈশ্বৰৰ প্ৰেমৰ বিষয়ে শিক্ষা দি আছিল। ভিতৰত মানুহেৰে ঠাহ খাই আছিল আৰু বাহিৰত তাতোকৈ বেছি মানুহ ৰৈ আছিল। প্ৰত্যেকে তেওঁক চাব বিচাৰিছিল। যীশু, হে যীশু, মোৰ একমাত্ৰ ছোৱালীজনীক বচাওক, দয়া কৰক। তাই মাত্ৰ 12 বছৰ হৈছে আৰু তাইৰ মৰু মৰু অৱস্থা। দয়া কৰি মোৰ লগত আহক। মই দুখিত যীশু, মোৰ ছোৱালীজনী ঢুকাল, গুৰুক আৰু আমনি নিদিবা। ভয় নকৰিবা, বিশ্বাস ৰাখা, তাই ভাল হ'ব। আইজনী উঠা। তাই কিবা খাবলৈ দিয়া। ঐ, সঁচাই তেনেকৈ হৈছিলনে? নিশ্চয় হৈছিল। তুমি ধৰিবই নোৱাৰিবা যে ছোৱালীজনী অসুস্থ আছিল। মোৰ দেউতাই কয় যে যীশুৰ কিছুমান বন্ধু আছে আৰু তেওঁলোকে কুকাৰ্য কৰে। তেওঁ কয় যে সিহঁত পাপীৰ দল। হয়, সেইটো সঁচা কথা, কিন্তু যীশুৱে সকলোকে সমানে ভাল পায় আৰু যত্ন লয় বাবেই তেনেকৈ কয়। মোৰ দেউতাই মঠি নামৰ মানুহ এজনৰ বিষয়ে কৈছিল, যিজনে নগৰলৈ অহা মানুহবোৰৰ পৰা কৰ সংগ্ৰহ কৰিছিল। মোৰ সৈতে আহা। যীশুৱে মনোনীত কৰা 12 জন শিষ্যৰ ভিতৰত মঠিও এজন। তেওঁলোক যীশুৰ শ্ৰেষ্ঠ সংগী, যলৈ যায় তলৈকে গৈ ঈশ্বৰৰ বিষয়ে শিক্ষা দিয়ে। এয়া চিমন, যাক পিতৰ বোলা হয়, আন্দ্ৰিয়, পিতৰ ভায়েক, জাকুব, জোহন, ফিলিপ, বাৰ্থলময়, অৱশ্যে মঠি, থোমা, অন্য এক জাকুব, আন এজন চিমন, জাকুবৰ ভায়েক যিহুদা আৰু ইস্কুৰুটীয়া যিহুদা। এইবোৰ তুমি কেনেকৈ মনত ৰাখিলা? তেওঁ বৰ পাকৈ। সেইদৰেতো কবাই, কাৰণ তুমি যে একেবাৰে বুৰ্বক। মই নহয়, তোমাৰ গাধুটোৰ দৰে তুমি বুৰ্বক। এই, তাই মোৰ বন্ধু বনমাস। কাক কৈছা বদমাস বুলি? কোন? বাদ দিয়া এইবোৰ। ঐ, কোনে মোক ধৰি ৰাখিব? তুমি মাৰা, মাৰা, লৈ আনা, তাক লৈ যোৱা, মাৰা, তাক উঠিব নিদিবা, পেলাই লোৱা, ভালকৈ দিয়া, বগৰাই দিয়া, মাৰা, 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 ভালকৈ দিয়া, লৰাবোৰ যে, তাক লৈ যোৱা। অ, বিষাইছে। বেছিকৈ বিষাব, চাফা নকৰালৈকে। কি হৈছে? জুজ বাগৰ লাগিছিল। তোমাক সোধা নাই লি? অহ, মোৰ লগত কালে বৰ মাৰপিট লাগিছিল। তেওঁলোকে যীশুৰ কথা পাতি আছিল। তেওঁ বন্ধুবোৰৰ সৈতে সদায় চাৰাৰ গোহালিত গোট খায়। মই তোমাক কৈছিলো যীশুৰ বিষয়ে কথা পাতি লাভ নাই, তেওঁ আমাৰ ৰজা নহয় আৰু কেতিয়াও নহ'ব। দেউতা, মই ভাবো তেওঁ সঁচাই ঈশ্বৰ পুত্ৰ হয়। বন্ধ কৰা। আপুনি ল'ৰাটোক ইমান টানকৈ কৈছে কিয়? মই বিশ্বাস নকৰোঁ ইমান সোনকালে একো ঘটিবলৈ নাযায়। শুনিছোঁ যীশুৰ সেই শিষ্যবিলাকৰ মাজৰ পৰা এজন বিশ্বাসঘাতক ওলাব। যদি সঁচা হয়, তেওঁ বেছিদিন আৰু সমস্যাৰ সৃষ্টি নকৰে। নিজৰ শত্ৰুক মৰম কৰা,
তোমালোকক ক্ষীণ কৰাসকলক ভাল ব্যৱহাৰ কৰা। নিন্দা কৰোতাক আশীৰ্বাদ কৰিবা। তোমাক অবিশ্বাস কৰোতাৰ বাবে প্ৰাৰ্থনা কৰিবা। যদি কোনোবাই তোমাক এখন গালত চৰ মাৰে, তেন্তে সিখন গালো পাতি দিবা। আৰু যদি কোনোবাই তোমাৰ বৰ চোলাখন কাঢ়ি নিয়ে, তেওঁক তোমাৰ চোলাখনো দি দিবা। কোনোবাই তোমাৰ পৰা ভিক্ষা খুজিলে নিদিয়াকৈ নাথাকিবা। আৰু কোনোৱে তোমাৰ সম্পত্তি কাঢ়ি ল'লে পুনৰ উভতাই নুখুজিবা। সু ব্যৱহাৰ কৰা, যিদৰে আনেও তোমালোকক কৰাটো বিচাৰা। এই মানুহজনক কোন মই জানিব বিচাৰোঁ। এইজনেই মচিহ নেকি? তুমি কি ভাবা? তেওঁ কি বুজাইছিল যেতিয়া নিজকে কৈছিল মচিহ? তেওঁলোকে এই বিষয়ে মন্দিৰত কৈছিল। মচিহ মানে অংগীকৃত জনা। আহা, তেওঁৰ পিছে পিছে যাওঁ। তাইক ইয়াত কি লাগে নাজানো নহয়। তেওঁ এইবোৰ কি কৰিছে? এই মানুহজন যদি সঁচাকৈ ভাববাদী হয়, তেওঁ জানিব লাগিছিল তেওঁক স্পৰ্শ কৰা এই তিৰোতাজনী কোন। আৰু তেওঁ জানিব লাগিছিল তাই কেনে পাপিষ্ট জীৱন যাপন কৰিছে। এইজনী তিৰোতা কোন মই জানো শ্ৰীমন। মই তোমাক এটা কথা কওঁ। এজন মহাজনৰ পৰা দুজন লোকে ধাৰ লৈছিল। এজনে 500 ওপৰৰ মুদ্ৰা আৰু আনজনে 50। দুয়োজনে ধাৰ পৰিশোধ কৰিব নোৱাৰিলে, গতিকে মহাজনে দুয়োৰে ধাৰ এৰি দিলে। ইহঁতৰ কোনজনে তেওঁক বেছি ভাল পাব? মই ভাবোঁ যে অধিক ক্ষমা পোৱাজনে। তুমি ঠিকেই কৈছা। এইজনী তিৰোতা দেখিছা? মই তোমাৰ ঘৰলৈ আহিলোঁ, তুমি মোক ভৰি ধুবলৈ পানী নিদিলা। কিন্তু তাই চকুলোৰে মোৰ ভৰি ধুলে আৰু নিজৰ চুলিৰে ভৰিহাল মচিলে। তুমি মোক চুমাখাই আদৰ নকৰিলা, কিন্তু আহিবৰ পৰা তাই মোৰ ভৰিত ধৰি চুমাখাবলৈ নেৰিলে। তুমি মোৰ মূৰত তেল নঘঁহিলা, কিন্তু তাই মোৰ ভৰিত সুগন্ধি তেল ঘঁহিলে। গতিকে মই কওঁ, যি মৰণ প্ৰীতি তেওঁ দেখুৱালে ইয়াৰে তেওঁ বহু পাপ ক্ষমা কৰা হ'ল। যাক অলপ ক্ষমা কৰা হয় তেওঁ মৰমো অলপহে দেখুৱায়। তোমাৰ পাপ ক্ষমা কৰা হ'ল, বিশ্বাসেই তোমাক পৰিত্ৰাণ কৰিলে। শান্তিৰে যোৱা। দেউতা মোক কান্ধত লোৱা। মোৰ কাণত আহা। এতিয়া দেখিছানে? মই যিচোন দেখা পাইছোঁ। এজন খেতিয়ক কঠীয়া সিঁচিবলৈ গ'ল। তেওঁ গুটি সিঁচোতে কিছু গুটি বাটৰ মাজত পৰিল আৰু গছক খালে, আৰু আকাশৰ চৰাইয়ে খুটি খালে। কিছুমান কঠীয়া শিলনিত পৰিল আৰু গুটিবোৰ গজিল, কিন্তু শুকাই গ'ল কাৰণ সেইবোৰে জীপ নাপালে। কিছুমান গুটি পৰিল কাঁইটত। কাঁইটবোৰ কঠীয়াৰ লগতে গজি উঠিল আৰু হেঁচি ধৰিলে। কিছু কঠীয়া ভাল মাটিত পৰিল আৰু গছবোৰ ডাঙৰ হৈ ফল ধৰিলে, প্ৰত্যেকতে 100টাকৈ। আৰু এইটোৱেই দৃষ্টান্তৰ অৰ্থ। এই কঠীয়াই ঈশ্বৰৰ বাক্য। বাটৰ মাজত পৰা কঠীয়াই ঈশ্বৰৰ বাক্য শুনা মানুহক বুজায়। কিন্তু চৈতানে আহি তেওঁলোকৰ মনৰ পৰা বাক্য কাঢ়ি লৈ যায়, যাতে তেওঁলোকে বিশ্বাস কৰি পৰিত্ৰাণ পাব নোৱাৰে। শিলনিত পৰা কঠীয়াই ঈশ্বৰৰ বাক্য শুনি আনন্দৰে গ্ৰহণ কৰা মানুহক বুজায়।
কিন্তু তেওঁলোকৰ শিপা নাই। তেওঁলোকে অলপ সময়ৰ কাৰণেহে বিশ্বাস কৰে আৰু যেতিয়া পৰীক্ষাৰ সময় আহে তেওঁলোক খহি পৰে। কাঁহীটীয়া ঠাইত পৰা কঠিয়াই ঈশ্বৰৰ বাক্য শুনা লোকসকলক বুজায়, কিন্তু জীৱনৰ চিন্তা ধন আৰু সুখৰ গধুৰ বুজাত তেওঁলোক ধ্বংস হয় আৰু তেওঁলোকৰ ফল কেতিয়াও নপকে। আৰু ভাল মাটিত পৰা কঠিয়াই ঈশ্বৰৰ বাক্য শুনি শুদ্ধ আৰু একান্তভাৱে মনত ৰখা মানুহক বুজায়, তেওঁলোকে ফল উৎপন্ন নোহোৱালৈকে ধৈৰ্যৰে থাকে। তোমালোকৰ বিশ্বাস ক'ত? বৰ ভাল লাগিছে এইটো। কিমান নাম দিব লাগিব? নাথন নাথন। শুনিছানে, যীশু আহি আছে। তেওঁ ইয়ালৈ আহি আছে, নগৰৰ বাহিৰত তেওঁ আহিব। আহা, আমি যাবই লাগিব। দুঃখিত, মই তোমাক মাৰিছিলোঁ বেঞ্জামিন, ক্ষমা কৰিবানে? হে গুৰু, মানুহসকলক যাবলৈ দিয়ক যাতে তেওঁলোকে কাষৰীয়া গাঁও আৰু খেতিপথাৰলৈ যায় আৰু খাবলৈ আৰু থাকিবলৈ পায়। এইখন বৰ নিৰ্জন ঠাই। তোমালোকে তেওঁলোকক কিবা খাবলৈ দিয়া। কিন্তু আমাৰ লগত পাঁচটা পিঠা আৰু দুটা মাছহে আছে। ধন্য হে প্ৰভু পৰমেশ্বৰ, হে অনন্ত বিশ্বৰ ৰজা, যিজনে পৃথিৱীৰ পৰা অন্ন সৃষ্টি কৰে। কি আচৰিত! বিশ্বাসেই নহয়। এতিয়া তুমি কেনেকৈ অবিশ্বাস কৰিবা যে যীশু ঈশ্বৰ সন্তান নহয়? তুমি কলৈ গৈছিলা? দেউতা, মই তোমাক সঁচা কথা কওঁ, আমি সকলো যীশু চাবলৈ গৈছিলোঁ। কিয়? মোৰ এতিয়াও বিশ্বাস নহয়, যদিও মই নিজ চকুৰে দেখা পালোঁ, তেওঁ এযোৰা মাছ আৰু কেইটামান ৰুটি গোটেই মানুহে খাব পৰাকৈ জোৰাই পেলালে। কোনে জানে জনাধন, তেওঁ কিজানি সঁচাই মসীহ হয়।
এই বাজে কথাবোৰ বিশ্বাস কৰিবলৈ তুমি বন্ধ কৰিবানে? আমি কি কৰা উচিত? শাস্ত্ৰই কি কয়, কিদৰে ব্যাখ্যা কৰিবা? তোমাৰ প্ৰভু পৰমেশ্বৰক সকলো হৃদয়, সকলো প্ৰাণ, সমগ্ৰ শক্তিৰে প্ৰেম কৰিবা আৰু নিজৰ চুবুৰীয়াকো ভাল পাবা। তুমি ঠিকেই কৈছা, সেইদৰেই কৰিবা যেহে জীৱন পাবা। মোৰ চুবুৰীয়ানো কোন? এসময়ত এজন মানুহে জেৰুচালেমৰ পৰা জিৰহিলৈ যাওঁতে ডকাইতৰ হাতত পৰিল। সিহঁতে তেওঁক বিভষ্ট কৰি মাৰি পিটি আধামৰা কৰি থৈ গ'ল। এনেতে এজন পুৰোহিত সেই বাটেদি গৈছিল। তেওঁ মানুহজনক দেখি এফলীয়া হৈ মুখ ঘূৰাই গুচি গ'ল। সেইদৰে এজন লেবিয়া লোকেও সেই ঠাই পায়, মানুহজনক দেখি এফলীয়া হৈ একেদৰেই গুচি গ'ল। কিন্তু এজন চমৰীয়াই সেই বাটেদি আহি থাকোঁতে পৰি থকা মানুহজনক দেখি তেওঁৰ মনত বৰ দয়া উপজিল। তেওঁ ওচৰলৈ গৈ মানুহজনৰ আঘাত পোৱা ঠাইত তেল আৰু দ্ৰাক্ষাৰস বাকি দি কাপোৰ বান্ধি দিলে। তাৰপিছত নিজৰ গাধৰ পিঠিত তুলি আলহী ঘৰলৈ নি শুশ্ৰূষা কৰিলে। পিছদিনা তেওঁ ঘৰৰ গৰাকীক দুটা ৰূপৰ মুদ্ৰা দি মানুহজনক শুশ্ৰূষা কৰিবলৈ ক'লে আৰু ক'লে, যি বেছি খৰচ হয় মই উভতি আহোঁতে পৰিশোধ কৰিম। সেই তিনিজনৰ কোনজনে ডকাইতৰ হাতত পৰা মানুহজনৰ চুবুৰীয়া হিচাপে কাম কৰিছিল? যিজনে তেওঁক দয়া কৰিছিল। তুমিও সেইদৰে কৰা। শিশুবোৰক মোৰ ওচৰলৈ আহিবলৈ দিয়া, বাধা নিদিবা, কাৰণ ঈশ্বৰৰ ৰাজ্যত এইদৰেই হয়। মই তোমালোকক স্বৰূপকৈ কওঁ, যিজনে শিশুৰ নিচিনা হৈ ঈশ্বৰৰ ৰাজ্য গ্ৰহণ নকৰে তেওঁ তাত সোমাবলৈ নাপাব। মোৰ নামত শিশুবোৰক গ্ৰহণ কৰাজনে মোকেই গ্ৰহণ কৰে, আৰু মোক গ্ৰহণ কৰোঁ তাই মোক পঠোৱাজনকেই গ্ৰহণ কৰে। গতিকে তোমালোকৰ ভিতৰত সৰু হোৱাজনেই শ্ৰেষ্ঠ। নাচৰতীয়া যীচু এইপিনে গৈ আছে। যীচু, দাউদৰ পুত্ৰ, মোক দয়া কৰক। তোমাৰ বাবে মই কি কৰিব লাগে? মই যেন আকৌ দেখা পাওঁ। চোৱা, তোমাৰ বিশ্বাসেই তোমাক ভাল কৰিলে। মই দেখিছো, মই দেখিছো, মই দেখিছো। এইজন সঁচাকৈ ভাববাদী হয়। হে মোৰ প্ৰভু আৰু মোৰ গুৰু, মোক ৰক্ষা কৰক। কিয় সেই মানুহজনে গছত উঠিছে? তেওঁ চাপৰ যে মানুহবোৰৰ মাজেৰে নেদেখে। নামি আহাচক কিয়, মই আজি তোমাৰ ঘৰত থাকিম। মোৰ ঘৰত? তেওঁৰ ঘৰতো কোনোবা থাকে নে? যীচুৱে এনে স্বাৰ্থক কেনেকৈ চিনি পায়? শুনক মোৰ যি সম্পত্তি তাৰে আধা দুখীয়াক দিওঁ, আৰু যদি কাৰোবাক ঠগি থৈছোঁ তেওঁক মই তাৰ চাৰিগুণ উভতাই দিম। এইটো মই বিশ্বাস নকৰোঁ, কৰ কাটল শুনা মানুহ এজনে কৰ ঘূৰাই দিবলৈ অসম্ভৱ।
আজি এই ঘৰলৈ পৰিত্ৰাণ আহিল, কাৰণ এই মানুহজনো আব্ৰাহামৰ এজন বংশধৰ। হেৰুৱজনক বিচাৰি ৰক্ষা কৰিবলৈ মানুহৰ পুত্ৰ আহিল। শুনা, আমি জেৰুচালেমলৈ যাম, তাত ভাববাদীসকলে মানুহ পুত্ৰৰ বিষয়ে লিখা সকলো সিদ্ধ হ'ব, তেওঁক পৰজাতিৰ হাতত শুধাই দিব, তেওঁক বিদ্ৰোপ কৰিব, অপমান কৰি তেওঁৰ গাত থুই পেলাব, তেওঁক কোবাই হত্যা কৰিব। কিন্তু তৃতীয় দিনা তেওঁ আকৌ উঠিব। হেৰা, ঠাইডোখৰ আজি দেখোন অলপ বেলেগ। হয়, ছাৰাৰ গাঢ়টো হেৰাল। হেৰুৱা নাই, মই আন এজনক ব্যৱহাৰ কৰিবলৈ দিছো। তোমাৰ সেই বুঢ়া গাঢ়টো কোনে নিবহে? শিষ্যসকলক মনে মনে থাকিবলৈ দিয়ক। মই কওঁ, তেওঁলোক মনে মনে থাকিলেও শিলবোৰে নিজে আতাহ পাৰি উঠিব। ন, দহ, এঘাৰ, বাৰ, তেৰ, চৈধ্য, পোন্ধৰ, ষোল্ল, সোতৰ, ওঠৰ, ঊনৈছ, বিশ, একৈছ, বাইছ, তেইছ। যিশু ইমান খং উঠিছে? তেওঁলোকে মন্দিৰটোক ঈশ্বৰৰ সেৱাগৃহৰ সলনি কিনা বেচাৰ বজাৰ কৰি তুলিছে। এনে লিখা আছে, মোৰ ঘৰ প্ৰাৰ্থনাৰ ঘৰ হ'ব, কিন্তু তোমালোকে ইয়াক ডকাইতৰ গুহা কৰিলা। বৰ কম দিলে দেই। আৰু বেছিকৈ দিব নোৱাৰেনে? মই কওঁ, এই দুখীয়া বিধৱাই সকলোতকৈ বেছি দানী, কাৰণ অন্যান্যসকলে নিজ নিজ ধনৰ অতিৰিক্তখিনিয়ে দান দিলে। কিন্তু এইগৰাকী বিধৱাই দুখীয়া হোৱা স্বত্বেও নিজৰ জীৱিকাৰে সাঁচি ৰখা সকলোখিনি দিলে। গুৰু, আমি জানো আপুনি কোৱা আৰু শিকোৱা সকলো সত্য। আমি জানো আপুনি মানুহৰ উচ্চ নিচ একো নাচায়, কিন্তু মানুহৰ বাবে ঈশ্বৰৰ ইচ্ছাৰ বিষয়েহে শিকায়। কওক, ভ্ৰমীয় সম্ৰাটক আমি কৰ দিয়াটো আমাৰ বাবে আইন বিৰোধী হয় নে নহয়? প্ৰভু সাৱধান হ'ব, তেওঁ আপোনাক ফাণ্ড পেলাব পাৰে। মোক এটা ৰূপৰ মুদ্ৰা দিয়া। এটা ৰূপৰ মুদ্ৰা? ইয়াত কাৰ ছবি আৰু নাম ছপোৱা আছে? তেন্তে যি বস্তু কৈশৰৰ তাক কৈশৰক দিয়া, আৰু যি ঈশ্বৰৰ সেয়া ঈশ্বৰৰ হওক। চোৱা, হোৱা পিতৰ, তেওঁ কি কৰি আছে জানানে? নিষ্ঠা পৰ্বৰ কাৰণে তেওঁ খোৱা বস্তু কিনা যেন লাগিছে। মোৰ দুখ ভোগৰ পূৰ্বেই হবে বুলি নিষ্ঠাৰ পৰ্বৰ ভোজ খাবলৈ মোৰ বৰ ইচ্ছা হ'ল।
কিন্তু মই কওঁ, ঈশ্বৰৰ ৰাজ্যত ইয়াৰ অৰ্থ সিদ্ধ নহয় মানে মই এই ভোজ নাখাওঁ। ধন্য হে প্ৰভু আমাৰ পৰমেশ্বৰ, অনন্ত বিশ্বৰ ৰজা, দ্ৰাক্ষাগছৰ পৰা ফল সৃষ্টি কৰোতা। এইটো লোৱা আৰু তোমালোকৰ মাজত ভগাই লোৱা। ধন্য হে আমাৰ প্ৰভু পৰমেশ্বৰ, অনন্ত বিশ্বৰ ৰজা, যিজনে মাটিৰ পৰা অন্ন উৎপন্ন কৰে, তোমালোকৰ অৰ্থে এই মোৰ শৰীৰ, মোৰ শোৱনিৰ অৰ্থে ইয়াকেই কৰিবা। এই পাত্ৰ মোৰ তেজৰ দ্বাৰাই হোৱা নতুন নিয়ম, যি তেজ তোমালোকৰ বাবে নিগৰিত হ'ল। কিন্তু চোৱা, মোক বিশ্বাসঘাতকতা কৰাজনৰ হাত মোৰ সৈতে এই মেজতেই আছে। সঁচাকৈ ঈশ্বৰে নিশ্চিত কৰি থোৱাৰ দৰে মানৱ পুত্ৰৰ মৃত্যু হ'বই, কিন্তু তেওঁক প্ৰতাৰণা কৰাজনলৈ মৃত্যুটো হয়। অসম্ভৱ কথা, বিশ্বাসঘাতকজনৰ নাম কওকচোন প্ৰভু। হে প্ৰভু, মই আপোনাৰ লগত কাৰাগাৰলৈ যাবলৈকো সাজু, আনকি মৰিবলৈকো সাজু আছো। মই কওঁ পিটাৰ, তুমি মোক চিনি পাওঁ বুলি তিনিবাৰ অস্বীকাৰ নকৰালৈকে আজি কুকুৰাই ঢাক নিদিয়ে। ৰাজসভাই তেওঁলোকৰ সিদ্ধান্ত ল'লে। জনাথন, কি হৈছে? দেখা গৈছে তথাকথিত ৰজাজনৰ ৰাজপাট শেষ হৈ অহাৰ সময় আহিছে। মই এইমাত্ৰ ৰাজসভাৰ পৰা খবৰ পালোঁ। ইস্কুৰুতিয়ে যীহুদা নামৰ যীশুৰ শিষ্যসকলৰ এজনে তেওঁক আটক কৰাত সহায় কৰিবলৈ মান্তি হৈছে। তেওঁলোকে কেনেকৈ এই কাম কৰিবলৈ তেওঁক ক'লে? একো ডাঙৰ কথা নহয়, মাত্ৰ 30টা ৰূপৰ মুদ্ৰা। আৰু আজি ৰাতি তেওঁলোকে যীশুক আটক কৰিব আৰু তেওঁ শাৰী নিজৰ ব্যৱস্থা কৰিব। নাই, মই কৈছো নালাগে। যিহুদা, তুমি সুমারে মানব পুত্রক প্রতারণা করিলা। প্রভু, আমি তোরালে মানু নাকি? তাক বন্দী কর। নালাগে, হব। আচৰিত কথা, তোমালোকে কিয় তৰোৱাল আৰু চাবুক লৈ আহিছা যেন মই এটা অপৰাধীহে? তোমালোকৰ সৈতে মই সদায় ধৰ্ম মন্দিৰত থাকোঁতে মোক বন্দী নকৰিলা, কিন্তু এতিয়া তোমালোকৰ সময়, এতিয়া এন্ধাৰৰ ৰাজত্ব। তেওঁক ধৰা। ইয়াৰ পাছত কি কাণ্ড ঘটিব কওকচোন? তুমি আমাক ৰক্ষা কৰিবানে মহাৰাজ? তুমি আমাক ৰক্ষা কৰিবানে? এই মানুহজনো যীশুৰ সৈতে আছিল? নাই নাই, মই তোক চিনিয়ে নাপাওঁ। একেলগেই দেখিছিলোঁ। তুমিওতো তেওঁলোকৰ মাজৰে এজন। নহয়, মই নহয়।
সন্দেহ নাই যে এই মানুহজনো যীশুৰ সৈতে আছিল, কাৰণ তেওঁ এজন গালিলবাসী। তোহাহে, তোমালোকে কি কি কৈছা মই একো বুজা নাই। নাথন নাথন, কি হল বেঞ্জামিন? কি হব যিশুৰ, বিপদ হৈছে তেওঁৰ। আহা আমাৰ বাকীবোৰক লগ ধৰোঁগৈ। কোনে মাৰিলে কোৱা? কচোন এতিয়া কোনে মাৰিবা? হব আৰু, হব মই কৈছো, তাক ৰাজসভালৈ লৈ আহ। হেই, উঠ। কোৱাচোন, তুমিয়েই মচিহা হোৱা নেকি? যদি মই কওঁ আপোনালোকে বিশ্বাস নকৰিব, আৰু যদি মই কিবা প্ৰশ্ন কৰোঁ আপোনালোকে উত্তৰ নিদিব। কিন্তু এতিয়াৰ পৰা মানুহৰ পুত্ৰই সৰ্বশক্তিমান ঈশ্বৰৰ সোঁহাতে বহি থাকিব। তেন্তে তুমি ঈশ্বৰৰ পুত্ৰ নে? হয়, সেইজন মই। আমি পিলাটৰ ওচৰলৈ যাওঁ। তেওঁলোকে যিছো পঞ্চ পিলাটৰ ওচৰলৈ গৈছে। পঞ্চ পিলেট ৰোমীয় ৰজাসকলৰ ভিতৰত আটাইতকৈ ঠেক মনৰজন। তেওঁ ইতিমধ্যে হাজাৰজনক কাঠৰ ক্ৰুচত ওলমাই হত্যা কৰিছে। ইমান ৰাতিপুৱাতে আপোনালোকে ইয়ালৈ কি বিচাৰি আহিছে? আমাৰ মানুহক উচতোৱাৰ বাবে এওঁক ধৰি আনিছোঁ। এই মানুহজনে মন্দিৰৰ বজাৰত হুলস্থুল লগাইছিল। ইয়াৰ শাস্তি কি হ'ব পাৰে? এওঁক শাস্তি দিয়ক। মই এই মানুহজনক শাস্তি দিয়াৰ কোনো অপৰাধ দেখা নাই। আমি এওঁক অপৰাধী পাইছোঁ। এওঁ ৰজাক কৰ দিবলৈ বাধা দিয়ে। এওঁ আৰু কয় তেওঁ বোলে মচিহ ৰজা। ৰজা? তুমি ইহুদীবিলাকৰ ৰজা নেকি? আপুনিহে কৈছে। এই মানুহজনে গালিলৰ পৰা আৰম্ভ কৰি এতিয়া এইখিনি পাইছে। গালিলত? এই মানুহজন গালিলিয়া নেকি? তেনেহ'লে হেৰদে ইয়াৰ বিচাৰ কৰি দিয়ক। তেওঁ এতিয়াও জেৰুজালেমতে আছে নিশ্চয়। এওঁক হেৰদৰ ওচৰলৈ নিয়া। তুমি নিজকে কোন বুলি কোৱা? কোন তেওঁলোক যাক তুমি শিষ্য বুলি মাতা? বহুতে কয় যে তুমি আচৰিত কাম কৰিব পাৰা,
মোৰ বাবেও কিবা কৰাচোন মহাৰাজ। এওঁ মানুহক অপথে পৰিচালিত কৰিছে, এওঁ নিজকে নিজে ৰজা বুলি কয়। এইজন মানুহ ৰজা? হে মহাৰাজ, ইয়াক ভালকৈ মাৰা, তাক পিলাটোৰ ওচৰলৈ পঠাই দিয়া, এইটো তেওঁৰ ৰাজ্য। এইজনে প্ৰাণদণ্ডৰ যোগ্য কোনো অপৰাধ কৰা নাই, গতিকে মই তেওঁক লঘু শাস্তি দি যাবলৈ এৰি দিম। এই পৰ্বৰ সময়ত এজনক মুকলি কৰি দিবলৈ আপোনাৰ অধিকাৰ আছে। মুকলি কৰি দিয়ক বাৰাবাৰ, পিছত দিয়ক বাৰাবাক লাগে। তুমি ইয়াক চাবক মাৰা। সিহঁতে তেওঁক মাৰি নেপেলায়, মাৰিব নেকি? তুমি, তোমাৰ কি নাম? মই শ্ৰীমান হওঁ, কুৰুণীয়া। এইফালে আহা। এইফালে আনা, আহা সোনকালে সোনকালে। এতিয়া তুমি যোৱা, আহা আহি থাকা। এওঁলোকক ক্ষমা কৰা পিতা, কাৰণ এওঁলোকে কি কৰিছে নাজানে। ই আনক ৰক্ষা কৰিছে, এতিয়া নিজক ৰক্ষা কৰকচোন। তুমি যদি মচিহ হোৱা, নিজকে ৰক্ষা কৰা। হেৰা, কোচৰ পৰা নামি আহা। তোমাৰ আচৰিত কাম এটা আমাক দেখুওৱাচোন। Thank you.
সেইটোত বাৰু কি লিখা আছে? লিখা আছে ইহুদীসকলৰ ৰজা। যদি যীশু ৰজাই হয় কিয় সিহঁতে এইদৰে কৰিব মই নাজানো। জোনাথন, তুমি ভাবা নেকি যে পিতৃ, তোমার হাতত মোর আত্মা অর্পিলু। গুরুর কারণে মই এটা সমাধি সাজু করেছো। মই তেওঁৰ শৰীৰটো লৈ যাব খোজো। অঁ, আপুনি নিব পাৰে। ক্ষমা কৰিব, আমিও প্ৰভুৰ মিত্ৰ দেহৰ লগত আহি আছোঁ। মই সহায় কৰিম। লৰালৰি কৰা, বিশ্ৰাম বাৰ আহি আছে। বিশ্বাস নহয় যে যীশুক আৰু দেখা নাপাওঁ। এক মিনিট, যীশুৱে বাৰে বাৰে কি কৈছিল সেইটো বাৰু তোমাৰ মনত নপৰেনে? কি? মোৰ মনত আছে, যীশুৱে কৈছিল যে তিনিদিনৰ পাছত তেওঁ আকৌ জীয়াই উঠিব। চোৱা, শিলডোখৰ আঁতৰাই থোৱা আছে। তোমালোকে জীৱিতজনক মৃতবিলাকৰ মাজত কিয় বিচাৰিছা? তেওঁ ইয়াত নাই, পুনৰ জি উঠিল। গালিলত থাকোঁতে তেওঁ কি কৈছিল তাক সোঁৱৰণ কৰা। মানুহৰ পুত্ৰক পাপীৰ হাতত গতাই দিয়া হ'ব আৰু ক্ৰুচত হত হৈ তৃতীয় দিনা তেওঁ পুনৰ জি উঠিব। শুনক, শিলটো আঁতৰাই থোৱা আছিল, আমি সোমাই গ'লো আৰু দেখিলো প্ৰভুৰ দেহটো তাত নাই। নোহোৱা হ'ল আৰু দুজন মানুহ আমাৰ আগত দেখা দিলে, স্বৰ্গদূত উজ্জ্বল সূৰ্যৰ দৰে, আৰু আমাক ক'লে তোমালোকে জীৱিতজনাক মৃতবিলাকৰ মাজত কিয় বিচাৰিছা? সঁচাই কৈছো, বিশ্বাস কৰক, বিশ্বাস কৰক, আমি তেওঁলোকক দেখিছো। নিজে চাওক, কৈ যাওক, মৈদামটোত একো নাই, আমাৰ প্ৰভু তাত নাই। পিটাৰ, আমাক বিশ্বাস কৰিবই লাগিব। Thank you.
প্রভু যীশু সঁচা কৈ উঠিল, তেওঁ শিমনক দেখা দিলে। আমি তেওঁক বাটৰ ওপৰত চিনিকেই পোৱা নাছিলোঁ, কিন্তু যেতিয়া তেওঁ ৰুটি ভাঙিলে তেতিয়াহে চিনি পালোঁ। ইমায়ন কি আচৰিত তেওঁ যে তালৈ গ'ল। তোমালোকৰ মংগল হওক। তোমালোক কিয় চিন্তিত হৈছা? তোমালোকৰ মনত কিয় সন্দেহ জাগিছে? চোৱা মোৰ হাত আৰু ভৰি লৈ, আৰু চোৱা এইজনেই মই। মুখ চুই চোৱা, তেহে বুজিবা। কাৰণ মোক যেনেদৰে দেখিছা সেইদৰে আত্মাৰ হাড় মঙহ নাথাকে। মোৰ মৃত্যুৰ পূৰ্বে তোমালোকৰ লগত থাকোঁতে এইবোৰৰ বিষয়ে কৈছিলোঁ। মুচিৰ ব্যৱস্থাত ভাববাদীসকলৰ লিখনিত আৰু গীতমালাত মোৰ বিষয়ে লিখা সকলো কথাই ফলিয়াব লাগে। এইদৰে লিখা আছে, মচিহয়ে দুখ ভোগ কৰি তৃতীয় দিনা পুনৰ জি উঠিব, আৰু তেওঁ নামেৰেই জেৰুচালেমৰ পৰা আৰম্ভ কৰি সকলো জাতিৰ আগত অনুশোচনা আৰু ক্ষমাদানৰ কথা ঘোষণা কৰা হ'ব। যেতিয়া মোক কালবে প্ৰথমে কৈছিল যে যীশু ঈশ্বৰৰ সন্তান, মই বিশ্বাস কৰা নাছিলোঁ। কিন্তু তাৰ পাছত মই যীশুক আচৰিত কাৰ্য কৰা দেখিলোঁ। ঈশ্বৰৰ প্ৰেমৰ বিষয়ে তেওঁ শিক্ষা দিয়া মই শুনিবলৈ পালোঁ। তেওঁলোকে যীশুক কৰা জঘন্য ব্যৱহাৰো মই দেখিবলৈ পালোঁ। মাৰপিট কৰা দেখিলোঁ, ওচৰত সিহঁতে তেওঁক গজাল মৰা দেখিলোঁ, মৃত্যু হোৱাও দেখিলোঁ। মই দেখিলোঁ সিহঁতে তেওঁৰ শৰীৰ তললৈ নমাই ক'ৰবালৈ লৈ গৈছে। কিন্তু মই ভবা নাছিলোঁ যে যীশুক মই পুনৰ দেখিম। কিন্তু এটা আচৰিত ঘটনা ঘটিল। ঈশ্বৰে তেওঁ প্ৰতিজ্ঞা ৰাখিলে। তেওঁ প্ৰতিজ্ঞা কৰিছিল যে যীশুক তেওঁ পুনৰ জীয়াই তুলিব। তেওঁ আমাক কৈছিল যে যেতিয়া যীশুক ঈশ্বৰৰ পুত্ৰ বুলি আৰু আমাৰ বাবে মৰা বুলি বিশ্বাস কৰিম, আমি এতিয়া তেওঁৰ সৈতে থাকিম আৰু সদাকাললৈকে থাকিম। আৰু মই আনন্দিত, কাৰণ সেইটোৱে মই কৰিব বিচাৰোঁ। বাহ, কি ডাঙৰ কাহিনী! আৰু সঁচাও তুমি দেখি আচৰিত হৈছিলা কালেব, জুৱেল, নাথন আৰু বেঞ্জামিনৰ সৈতে। এই যীশু আচলতে কোন? যীশু যে ঈশ্বৰৰ সন্তান সেইটো মই বিশ্বাস কৰা তুমি দেখিলা আৰু শুনিলা, আৰু যীশু মোত থকাটো বিচাৰিলা। আৰু এতিয়া তোমাৰ সিদ্ধান্ত লোৱাৰ সময়। তোমাক যীশুৱে ক্ষমা কৰাটো এতিয়া তুমি বিচাৰানে? তোমাৰ উত্তৰ হ'ব পাৰে মই বুজি পোৱা নাই, বা মই মোৰ মা দেউতাক প্ৰথমে সুধিব বিচাৰোঁ, বা মই এতিয়াই সাজু নহয়, বা তোমাৰ উত্তৰ হ'ব পাৰে হয়, যীশু মোৰ লগত থকাটো মই বিচাৰোঁ এতিয়াই। মই বিচাৰোঁ যীশুৱে মোৰ সকলো পাপ ক্ষমা কৰক, মই ভবা বা কোৱা বা কৰা সকলো ভুল কামবোৰো, আৰু সদা সৰ্বদাই তেওঁৰ লগত তুমি থাকিবলৈ নিবেদন কৰিব পাৰা। যদিহে তোমাৰ সঁচাই ইচ্ছা আছে, তুমি নিজ ভাষাৰে ঈশ্বৰৰ সৈতে কথা পাতিব পাৰা বা এইদৰে প্ৰাৰ্থনা কৰিব পাৰা। স্বৰ্গীয় ঈশ্বৰ, মোৰ বিশ্বাস যীশু তোমাৰ সন্তান। তোমাক ধন্যবাদ যে মই ভবা কোৱা আৰু কৰা সকলো ভুলৰ বাবে যীশু ক্ৰুচত মৃত্যু হ'ল। মোৰ সকলো পাপৰ ক্ষমা কৰি দিবা। মই বিচাৰোঁ যীশু মোৰ জীৱনত আৰু সংগত সদায় থাকক। তুমি বিচৰাৰ দৰে এজন মানুহ হ'বলৈ মোক সহায় কৰিবা। মোৰ প্ৰাৰ্থনা উত্তৰ দিয়াৰ বাবে ধন্যবাদ। তুমি এই প্ৰাৰ্থনা এতিয়াই কৰিব বিচাৰানে? যদি তুমি কোৱা হয়, ঈশ্বৰৰ সৈতে এতিয়াই কথা পতা। মই লাহে লাহে প্ৰাৰ্থনা কৰিম, তুমি মোৰ পিছে পিছে প্ৰাৰ্থনা কৰি যাবা। স্বৰ্গীয় ঈশ্বৰ, মোৰ বিশ্বাস যীশু তোমাৰ পুত্ৰ। ধন্যবাদ যে যীশু ক্ৰুচত মৃত্যু হ'ল। মোৰ সকলো ভুলৰ বাবে যি ভুল মোৰ ভাবেৰে, কথাৰে, কামেৰে কৰিছিলোঁ, মোৰ সকলো পাপৰ ক্ষমা কৰা। মই বিচাৰোঁ যীশু মোৰ লগত থাকক আৰু মোত সদায় জীয়াই থাকক। তুমি বিচৰাৰ দৰে এজন মানুহ হ'বলৈ মোক সহায় কৰা। মোৰ প্ৰাৰ্থনাৰ উত্তৰৰ বাবে ধন্যবাদ। আমেন। এতিয়া ঈশ্বৰৰ প্ৰতিজ্ঞাত বিশ্বাস ৰাখা যে তেওঁ তোমাক ভাল পায়, ক্ষমা কৰে আৰু তোমাৰ লগত থাকে। যদি তুমি এই প্ৰাৰ্থনা কৰিলা, এইটো তোমাৰ মা দেউতাৰ দৰে কাৰোবাক কোৱাটো ভাল হ'ব, বা তোমাৰ ককা আইতা বা বন্ধু এজনক। জীৱনৰ এটা ডাঙৰ অভিযান তুমি আৰম্ভ কৰিব ওলাইছা।
এই নতুন বন্ধুত্ব যীশুৰ সৈতে আৰু তেওঁৰ পিতৃ ঈশ্বৰৰ সৈতে। ঈশ্বৰক বুজিবলৈ আৰু ভাল পাবলৈ চাৰিটা বস্তুৱে তোমাক সহায় কৰিব। ঈশ্বৰৰ পুস্তক বাইবেল সদায় পঢ়িবা। শ শ প্ৰতিজ্ঞাৰ কথা ঈশ্বৰে তোমাৰ বাবে লিখিছে। ঈশ্বৰক কোৱা, ঈশ্বৰক তুমি ক'ব পাৰা যিকোনো কথা, যেতিয়াই নহওক য'তেই নহওক। অন্যক তোমাৰ বন্ধু যীশুৰ বিষয়ে কোৱা আৰু তেওঁক জনা আৰু ভালপোৱাবোৰৰ সৈতে থকাৰ পথ বাছি ল'বা। যীশুৰ সত্য কাহিনী ক'বলৈ সঁচাই আমি এটা সুন্দৰ সময় পালোঁ। এতিয়া তোমাৰ পাল, বন্ধুবৰ্গক কোৱাগৈ।